গুড মৰ্ণিং ডিয়াৰ ষ্টুডেণ্ট, আচলতে তোমালোকক মই ইংৰাজী গ্ৰামাৰৰ যোৱা ক্লাছত এটা পাঠ আৰম্ভ দিছিলোঁ। ইংৰাজী গ্ৰামাৰ যে গুৰুত্বপূৰ্ণ বিষয় তাৰ ওপৰত কৈছিলোঁ। টেন্সৰ পাঠটো মই আৰম্ভ দিছিলোঁ ডাইৰেক্ট। তো টেন্সৰ তিনিটা ভাগ মুখ্য ভাগ কৈ দিছিলোঁ, তোমালোকে নিশ্চয় এইটো পঢ়িছা বা চাইছা, তাৰে এক্সাম্পলো দি দিছিলোঁ। আজি মই টেন্সৰ প্ৰত্যেকটা টেন্সৰ ভাগ চাৰিটাকৈ যে ভাগ আছে সেইটো কোৱাৰ আগতে তোমালোকক মই এটা বস্তু দি আছোঁ, সেইটো হ'ল অক্সিলিয়াৰী ভাৰ্ব, অৰ্থাৎ সহায়কাৰী ক্ৰিয়া কেইটা, সেইকেইটা তোমালোকে মই লিখি দিয়া মতে লিখি ল'বা। এতিয়া লিখি ল'বা যেনে এম, ইজ, আৰ, ৱাজ, উইয়াৰ, হেজ, হেভ, ডু, ডি, ডাজ, কেন, কুড, উইল, উড, শ্যাল, শুড, মে, মাই, মাস্ট, অট, ইউজ টু, নিড, এইকেইটা হ'ল তোমালোকৰ অক্সিলিয়াৰী ভাগ। এতিয়া চাবা, এম, ইজ, আৰ, ৱাজ, উইয়াৰ, হেভ, হেজ, হেড, ডু, ডিড, ডাজ, কেন, কুড, উইল, উড, শ্যাল, শুড, মে, মাইট, মাষ্ট, অট, ইউজ টু, নিড, ডেয়াৰ, এটা চাবা চৌব্বিছটা আছে। এই চৌব্বিছটা অক্সিলিয়াৰী ভাগ তুমি ইংৰাজী ক'বলৈ হ'লে, বাক্যৰ গঠন কৰিবলৈ হ'লে এই চৌব্বিছটা ভাৰ্বৰ আমাৰ প্ৰয়োজন আছে, মানে সহায় কৰে। তাৰমানে এই বাক্য, সম্পূৰ্ণ বাক্য এটা কৰিবলৈ সহায় কৰে, প্ৰয়োজন হয়। যেনে আই এম এ টিচাৰ, এটা এক্সাম্পল, আই এম এ টিচাৰ, অৰ্থাৎ মই এজন শিক্ষক, হি ইজ এ টিচাৰ, তেওঁ এজন শিক্ষক, দে আৰ প্লেয়াৰ্ছ, সিহঁত খেলুৱৈ, এই তিনিটাৰ ব্যৱহাৰ তুমি এতিয়াই শিকিলা। আই ৱাজ এ টিচাৰ, মই এজন শিক্ষক আছিলোঁ, উই আৰ প্লেয়াৰ্ছ, আমি খেলুৱৈ আছিলোঁ, হৈ গ'ল। আই হেভ এ পেন, মোৰ এটা কলম আছে, হি হেজ এ নিউ শ্বাৰ্ট, তেওঁৰ এটা নতুন চোলা আছে, আই হেভ এ নিউ কাৰ, মোৰ এটা নতুন গাড়ী আছিলে, আই গো এ ৱৰ্ক, চি ডিড এ ৱৰ্ক, হি ডাজ এ ৱৰ্ক, বুজি পালা? এইবিলাক অক্সিলিয়াৰী ভাগ, সহায়কাৰী ভাগ বুলি কোৱা হয়। কেন, আই কেন ডু এ চাম, আই কুড ডু, মই কৰিব পাৰিছিলোঁ, আই উইল মিট ইউ, হি উড মিট মি, আই শ্যাল গো টু গুৱাহাটী, হি শুড ডু দিছ, মে আই কাম ইন ছাৰ, আই মাইট টেক দিছ ডিচিশ্যন, আই মাষ্ট ডু ইট, আই ৱাণ্ট টু ৰেচপেক্ট আৱাৰ কাণ্ট্ৰি, হি ইউজ টু ৱাৰ্ক, আই নিড ইউৰ হেল্প, হাউ ডেয়াৰ টু টক টু মি, হাউ ডেয়াৰ টক উইথ মি, তোমাৰ কি সাহস মোৰ লগত কথা কোৱা, এইবিলাকত একো এটা থুলমূল এক্সাম্পল দিছোঁ। তাৰপিছত তোমালোকক মই ইয়াৰে বহলভাৱে আলোচনা কৰি বুজাই দিম।